হেৰি আপুনি অকমান উঠকচোন থিয় হম কিয় উঠকচোন থিয় হওক কিনো হ'ল ভালকে থিয় হওক ৰ'বাচোন ৰ'বা দিয়া দিয়ক কিবা এটা কওক সৌভাগ্যৱতী ভৱ সদা সুহাগন ৰহো হ'ব বহক এতিয়া পিছে হঠাতে সেৱা কৰিলে যে কেলে আপুনি পাহৰিলে হ'বলা আজি কি তাৰিখ মনত পেলাওকচোন আজি দেখোন জানুৱাৰী দেখিছা কেনেকৈ পাহৰি গৈছো সেয়া প্ৰত্যেক বছৰে আপুনি পাহৰে আৰু মই প্ৰতি বছৰে মনত পেলাই দিব লাগে যে আজিৰ দিনটোতে মই আপোনাৰ জীৱনলৈ আহিছিলো দেখিছা লখিমী ছোৱালী বিয়া কৰোৱাৰ এইটোৱে লাভ হলেই আপোনাক আৰু মই কথাৰে পাৰিম তোমাৰ লগত থাকো যে তোমাৰ লগত থাকিলে কথা নোকোৱাকৈ থাকিব পাৰে জানো তাৰমানে যিমান দুখ আছে চব মোৰেই হ'ল ন দুখৰ কথা কোৱা নাই গুণৰ কথাহে কৈছো পিছে এটা কথা আমাৰ যে আজি মেৰেজ এনিভাৰ্চাৰী এই কথাটো কিন্তু ইহঁতক ক'ব নালাগে সিহঁতে অযথা খৰচ কৰি পেলাব ময়ো তাকে ভাবিছো ইহঁতৰ মনত নাই যদি সিহঁতক মনত পেলাবও নালাগে আমি এটা কাম কৰিম আমাৰ ৰুমত আমি দুয়ো চেলিব্ৰেশ্যন কৰিম খৰচো নহ'ব এতিয়া এইটো বয়সত চেলিব্ৰেশ্যন কৰে তেখেতে চেলিব্ৰেশ্যন কৰিবলৈ আকৌ বয়সৰ কথা আছে নেকি বয়সৰ লগত কোনো কথাই নাই এই মন বান্ধিলে সুখ হাতৰ মুঠিলৈ আহেই হ'ব খৰচৰ ভয়ত ইহঁতকে ক'বলৈ মানা কৰিছে এতিয়া নিজে খৰচ কৰি চেলিব্ৰেশ্যন কৰে আকৌ বাদ দিয়া চেলিব্ৰেশ্যন কৰিবলৈ খৰচৰ কোনো কথাই আহিব নোৱাৰে ৰবা তুমি চাই থাকা মই খৰচ নকৰাকৈ কেনেকৈ চেলিব্ৰেশ্যন কৰো তুমি গম পাই যাবা খৰচ নকৰাকে বাৰু আপুনি কেনেকে চেলিব্ৰেশ্যন কৰিব চাই থাকাচোন তুমি চাই থাকা ৰবাচোন হেৰি শুনক কি যে হ'ব নহয় নিজে মানা কৰিলে ইহঁতক ক'বলৈ এতিয়া মনৰ উৎসাহতে গৈ পেলাই চবকে কৈ দিব যেন পাইছো হেৰি শুনিছে কওকচোন কি কৰিব অসন্মান আছে ৰাহুলৰ বলা বহা কি কৰিছেনো আপুনি এতিয়া চোৱা কি হ'ল এইটো চোৱা আপুনি বাৰু এইবোৰত কিয় খৰচ কৰিলে খৰচ কৰিলো মানে কেতিয়াবা ৰজাৰ নিচিনা খৰচ কৰিবলৈ মন যায় নহয় কৰিলো আৰু দিয়া পিছে কেকটোহে বৰ সৰু হ'ল আচলতে তোমাক সুখী কৰি ৰাখিবলৈ মোৰ যিটো মন আছে সেইটো বৰ ডাঙৰ বিচাৰিছিলো পৃথিৱীত যত যিমান সুখ আছে সকলোবোৰ আনি তোমাৰ কোচত দিওঁ কিন্তু পৃথিৱীখনৰ লগত দৰদাম কৰাৰ ক্ষমতা নাই বাবে মনটোৰ লগত দৰদাম নকৰাকৈ মৰমবোৰৰ সতে এই কেকটোকে আনিছো কাটিবানে মোৰ বাবে পৃথিৱীৰ আটাইতকৈ দামী কেকেটো বেদনাৰ হাহাকাৰতো হঠাৎ মৰমে চুই যায় কাৰোবাৰে